শুয়ালকুছিৰ ৰাজপথত দুৰ্বৃত্তৰ তাণ্ডৱ বাট আগচি ধৰি যুৱকক প্ৰাণে মৰাৰ চেষ্টা মাৰুতি ভেনেৰে বাট আগচি চিনেমাৰ কাইদাৰে আক্ৰমণ দুৰ্বৃত্তৰ বৃহস্পতিবাৰে নিশা শুৱালকুছিৰ ৰাজপথত তিনি যুৱকে হঠাৎ বাট আগচি ধৰে হৰজ্যোতি কলিতা নামৰ যুৱকজনক একাংশ লোকে দুৰ্বৃত্তৰ দলটোক বাধা দিয়াৰ চেষ্টা কৰে কিন্তু দুৰ্বৃত্তৰ দলটোৱে ওলোটাই আক্ৰমণৰ ভাবুকি দিয়ে সংকটজনক অৱস্থাত হৰজ্যোতি কলিতাক জি এম চি এইচত ভৰ্তি কৰোৱা হৈছে ইফালে তিনি দুৰ্বৃত্ত নিতু দাস নৱ দাস আৰু বিপ্লৱ দাস বুলি চিনাক্ত কৰিছে প্ৰত্যক্ষদৰ্শীয়ে আহিলে আৰু মই গাড়ীখন চালো ৰাস্তা পাই নিতু আৰু নৱ আৰু দোকান থকা বিপ্লৱ ওলাইছে গাড়ী পাই ওলাই পেলাই খুচাচি আৰু চৰাচি মাচি মচে নিতু আমাৰ বি মৰি যাব তোকো দেখাৰ ভৰি কিন্তু আৰু কি এটা সেই লেবেল দিব আছে এনেকুৱা কৈছো যুৱক তিনিজনে অনা গাড়ীখনৰ নম্বৰ এ এছ জিৰ' ওৱান ডি ডাব্লিউ এইট ছেভেন ফ'ৰ ছিক্স কি কাৰণত শুৱালকুছিৰ কলিতা মন্দিৰ অঞ্চলৰ হৰজ্যোতি কলিতাক আক্ৰমণ কৰিলে এতিয়াও ভেদ হোৱা নাই ৰহস্য আৰক্ষীয়ে এই সম্পৰ্কত চলাই আছে অনুসন্ধান হাজোৰ পৰা ধীৰাজ দাস নিউজ এইটিন অসম নৰ্থ ইষ্ট